নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, দুৰ্গা পূজা আৰু লক্ষী পূজা নিশ্চয় ভালে কুশলে গ'ল নহয় জানো? দেৱী মাৰ কৃপাত সকলো কুশলে আছে নিশ্চয়। তাৰপিছতে চালোঁ আহিল চিনেমা জগতত ৰাঘৱ আহিল। আমি অসমীয়া চিনেমা ৰাঘৱখন চালোঁ। যতীন বৰাৰ বৰ সুন্দৰ অভিনয়, বৰ ভাল লাগিল চাই। আৰু আমি অসমীয়া হিচাপে একোজন অসমীয়া হিচাপে এখন অসমীয়া চোৱাটো আমাৰ নিজৰ কৰ্তব্য বুলি ভাবি আমি অসমীয়া চিনেমাখন চালোঁ, ভাল লাগিল চাই আমি। আৰু তাৰপিছত ল'ৰাহঁতে আহি ক'লে, মা কণীৰ তৰকাৰী বনোৱাচোন, আজি অলপ বেলেগ ধৰণে বনোৱা। তাৰপিছত মই চিন্তা কৰিলোঁ কেনেকৈনো বনাওঁ, বেলেগ ধৰণে নহয় জানো, অকণমান চেষ্টা কৰিলোঁ বনাবলৈ এনেকৈ অকণমান বেলেগ ধৰণে। আপোনালোকে বনাই নেকি মোক ক'বচোন, ভিডিঅ'টো চাই কেনেকৈ এনেকৈ বনাইছে নেকি আপোনালোকে। তাৰপিছত বাটাৰ দিলোঁ, বাটাৰ দি অকণমান তাতে ৰিফাইন দি দিলোঁ, বাটাৰটো জ্বলি নাযাবৰ কাৰণে। তাৰপিছত আদা নহৰু দিলোঁ মই, দি ডাল ৰং চেনি লং ইলাচি ডালচেনি দিলোঁ। তাৰপিছত পিঁয়াজ দিলোঁ, দি গোটেইখিনি মই এনেকৈ ভাজি আছোঁ। তাতে মই বিলাহী দিলোঁ, কাজু কেইটামান দিলোঁ, ঢাকি দিছোঁ। অকণমান বিলাহী সিজালৈকে আমি ভাজি ল'ম অলপ। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ চাই যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু বেছি ভাল পালে শ্বেয়াৰো কৰি দিব, আৰু মোক পেজটো ফ'ল' কৰি দিব। আৰু ইয়াতে গোটা জলকীয়া 3-4টা দিলোঁ, মই পাহৰিছিলোঁ দিবলৈ, আচলতে প্ৰথমেই দিব লাগিছিলে। এয়া মই পিছত দি আকৌ ঢাকন মাৰি দিছোঁ। এয়া চাওকচোন, এয়া হৈ গৈছে। এয়া বিলাহীটোও সিজি গৈছে, বাকলিটো এৰু হৈ গৈছে, বিলাহী সিজি গৈছে। এতিয়া মই মিক্সিৰ জাৰত লৈ এইখিনি বস্তু সুন্দৰ এটা পেষ্ট তৈয়াৰ কৰি ল'ম এই সামগ্ৰীখিনি। তাৰপিছত আনফালে ফ্ৰাইং পেনখন পাতি থৈছোঁ। আজি মই আগৰ কেৰাহীখন লোৱা নাই, এইখন লৈছোঁ, কথা আছে সেয়ে মই এইখন লৈছোঁ, অকণ বহল হয়। তাৰপিছত তাতে মই মিক্সিত পিচি থোৱা সামগ্ৰীখিনি এটা যিটো পেষ্ট বনাই থৈছিলোঁ, সেই পেষ্টখিনি এতিয়া মই তেলত দি দিলোঁ। দি হালধি দিছোঁ, এয়া মই জোখমতে হালধি আৰু জলকীয়াৰ গুড়ি দিছোঁ, ৰেড চিলি পাউডাৰ আধা চামুচ, আধা চামুচ জিৰা গুড়ি দিলোঁ, নিমখ দিলোঁ সোৱাদ অনুসাৰে। দি গোটেইখিনি মই এনেকৈ অকণমান ভাজি ল'ম। তাতে মই অলপ পানী দি দিলোঁ, পানীটো মিক্সিৰ জাৰটো অকণমান খালি গোটেই পেষ্টটো দি দিলোঁ মই। আৰু গ্ৰেভিটো বেছি অকণমান ডাঠ হ'বৰ কাৰণে এটা আলু দি দিলোঁ। আমাৰ আলুটো নিদিলে প্ৰতিখন তৰকাৰী কিবা আধৰুৱা লাগে নহয় জানো, সেইকাৰণে আলু অকণমান দি দিলোঁ। নিদিলেও হয় আলুটো, আচলতে আলুটো অপশ্যনেল হয়, আলু নিদিলেও হয়। তাৰপিছতে মই দি দিলোঁ ইয়াতে কেইটামান খিচমিচ কেইটামান দি দিছোঁ। এতিয়া চাওক মই কণী কেনেকৈ দিলোঁ, এইকাৰণে মই এই বহল ফ্ৰাইং পেনখন লৈছিলোঁ। কণীটো এনেকৈ এটা এটাকৈ কণী ভাঙি মই এনেকৈ দিছোঁ। কণীটো ডাইৰেক্ট ওপৰত ভাঙি দিব পাৰি, নাই দিয়া মই বাকলি পৰি যাব পাৰে, এনেকৈ বাতিটোত এটা এটাকৈ ভাঙি মই দি দিছোঁ। তাৰপিছত কিন্তু অকণো হেতা দি নেমাৰিব, হেতা নলৰোৱাকৈ লাহেকৈ ঢাকন দি থৈ দিব। এয়া চাওক, এনেকৈ ঢাকন দি মই থৈ দিছোঁ। দি এয়া সুন্দৰকৈ কণী সিজি গ'ল চাওকচোন। তাৰপিছত এই খৰিকা এডাল লৈ মই এয়া চাইছোঁ, সুন্দৰকৈ কণী সিজিলে। আৰু এয়া চাওক, হেতাখন দি মই দাঙি দিছোঁ। এয়া চাওক, একদম সুন্দৰ এটা কণীৰ ইউনিক ষ্টাইলৰ তৰকাৰী হ'ল। আৰু এতিয়া সুন্দৰকৈ আপোনালোকেও পৰিৱেশন কৰক, আৰু মোৰ ল'ৰাহঁতেও খাই বৰ ভাল পালে জানেনে সেইদিনা। মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।